Okay, hello everyone and welcome back to Pariksha Mitra. সকলো পৰীক্ষা মিত্ৰত আকৌ স্বাগতম জনাইছো and restart series-ৰ আজি আমি next part discuss কৰিম। তো যিকোনো এক্সামৰ বাবে আমাৰ ইম্পৰ্টেন্ট হয়, লাগিলে আমাৰ অসম পুলিচ হোক, ADRE হোক, DHS হোক, গুৱাহাটী হাই কোৰ্ট, SSC GD, সো যিকোনো এক্সামত যদি 2026 ৰ টাৰ্গেট কৰিছে তেনেহলে আপোনালোকৰ বাবে one of the best series হয় ইউটিউবত, যেটো আপোনালোকে ফলো কৰিব। আৰু এই ক্লাছটো কন্টিনিউ কৰাৰ আমি 34 নম্বৰ পালো, ৰাইট? একৰ পৰা আৰম্ভ কৰি 34 নম্বৰ ক্লাছ পালোহি। বাকি সকলোৰ খবৰ খাতি কেনে, পঢ়া-শুনা কেনে চলিছে, আৰু সকলো আকৌ নৱবৰ্ষৰ শুভেচ্ছা থাকিল সকলোলৈ। আজিও এনসাৰ কৰিবলৈ চেষ্টা কৰিব। এটো কোন হয়? ব্লক খাবলৈ নেকি? Okay, let's go. First question ahi gol comment section ot. National Education Day. Then that's our first static GK question is celebrated on. Ketia celebrate kora hoy National Education Day? Comment kora. November 19, 10, 11, 12. What is the correct answer? Rashtriyo Shiksha Divas ketia palon kora hoy? Porhi porikha, kiho porikha? 11 November, yes. Option C is the correct answer, 11 November. National Education Day. Kar smritit palon kora hoy? Konobai kobo paribone? Kar memory, kar smritit National Education Day celebrate kora hoy? Proti bochore. Amar Bharator prothom Shiksha Mantri, right? Abdul Kalam Azad. So Abdul Kalam Azad. So teor smritit proti bochore 11 tarikhot National Education Day celebrate kora hoy. Okay. Boli dibo pare kar smritit. Prothom কোন আছিল এডুকেশন মিনিস্টার? এটো কৰিব পাৰে। In which of the following state or UT is the Banihal Pass located? Banihal Pass ক'ত আছে? Jammu Kashmir, Himachal Pradesh, Uttarakhand, Sikkim. Banihal Pass is in which state or UT? Correct answer কি হ'ব? Jammu and Kashmir. Okay, important pass traits. Okay, আটাইখিনি চাই লব important হয়। Option A is the correct answer. Jammu আৰু কাশ্মীৰত আমি কি দেখা পাও? বনিহাল পাস দেখা পাও। বনিহাল, জজিলা, এই দুটা প্ৰায় এক্সামত কৰে। বনিহাল আৰু জজিলা ক'ত আছে? জম্মু এণ্ড কাশ্মীৰ, ৰহতাং, তাৰপিছত সিপকিলা, তাৰপিছত বাৰ্লাসালা। সো এই তিনিটা হিমাচল প্ৰদেশত আছে। নাথুলা, জেলিপলা এইকেইটা আমাৰ ছিকিমত আছে। বুমডিলা পাস অৰুণাচল প্ৰদেশত আছে। ওকে, এইখিনি ধুনীয়াকৈ লিখি ল'ব। ইয়াৰ পৰা কুৱেশ্যন এটা এক্সপেক্টেড হয়। পাঁচ ইম্পৰ্টেণ্ট পাঁচ আৰু আছে। The Barbarua and Barfukan positions were created during the rule of which of the following king? Barbarua আৰু বৰফুকনৰ পদ কোনজন আহোম ৰজাৰ দিনত সৃষ্টি কৰা হৈছিল? ৰাজেশ্বৰ সিংহৰ দিনত, প্ৰতাপ সিংহৰ দিনত, গদাধৰ সিংহৰ দিনত, লক্ষ্মী সিংহৰ দিনত? কাৰ দিনত সৃষ্টি কৰা হৈছিল? What is the correct answer? কাৰ দিনত বৰবৰুৱা আৰু বৰফুকন? এই দুটা পদ, এই দুটা পোস্ট আমি ক'ব পাৰো কাৰ দিনত? প্ৰতাপ সিংহৰ দিনত। অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ। প্ৰথম বৰবৰুৱা কোন আছিলে? কোনে ক'ব জনাব পাৰিব? প্ৰথম বৰবৰুৱা কোন আছিলে? প্ৰথম বৰফুকন কোন আছিলে? প্ৰথম বৰবৰুৱা কোন আছিলে? কোৱা কমেন্ট সেকশন। মুমাই তামুলী বৰবৰুৱা। ইয়েস, মুমাই তামুলী। ওকে, আৰু প্ৰথম বৰফুকন কোন আছিলে? প্ৰথম আছিলে মুমাই তামুলী বৰবৰুৱা। মুমাই তামুলী। ওকে, আৰু প্ৰথম বৰফুকন কোন আছিলে? লাঙি পানিছিয়া। ৰাইট, প্ৰথম কোন আছিলে? লাঙি পানিছিয়া। লাঙি পানিছিয়া বৰফুকন। Next. Okay, in 1974 the capital of Ahom kingdom was shifted from Rangpur to 1794 actually 1794 আহোম সকলৰ ৰাজধানী ৰংপুৰৰ পৰা কলৈ স্থানান্তৰিত কৰা হৈছিল? যোৰহাটলৈ, চৰাইদেউলৈ, গড়গাঁওলৈ, সোণাৰীলৈ? 1794 আহোম ৰাজধানী কৰ পৰা কলৈ শিফট হৈছিল? ৰংপুৰ, শিৱসাগৰৰ পৰা কলৈ শিফট হৈছিল? যোৰহাটলৈ শিফট হৈছিল। অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ, ৰাইট। আৰু ৰজা কোন আছিলে যিজনে শিফট কৰিছিল? কোন আছিলে? আহোম ৰজাজনৰ নাম গৌৰীনাথ সিংহ, ৰাইট। মনত ৰাখিব, গৌৰীনাথ সিংহ আছিলে যিজনে শিফট কৰিছিল। গৌৰীনাথ।
ওকে আৰু এইটো লাষ্ট হয় লাষ্ট ক্যাপিটালও হয় লাষ্ট ক্যাপিটালও হয় অন্তিম ওকে নেটৱৰ্ক চলি আছে নে আজি ধুনিয়াকে yes very good চলো next one astronomical unit is the average distance between এটা জ্যোতিৰ্বিজ্ঞান একক 1 AU বুলি কও আমি ৰাইট শৰ্টত কি বুলি কও AU বুলি কোৱা হয় 1 AU কি হয় the distance between earth and sun পৃথিৱী আৰু সূৰ্যৰ মাজৰ দূৰত্ব পৃথিৱী আৰু চন্দ্ৰৰ মাজৰ বৃহস্পতি আৰু সূৰ্যৰ মাজৰ প্লুটো আৰু সূৰ্যৰ মাজৰ 1 astronomical unit is an average distance between কি হয় yes 1 AU is a distance between average distance between earth and sun পৃথিৱী আৰু সূৰ্যৰ মাজৰ গড় দূৰত্ব 1 astronomical unit the point on the surface nearest to the focus of an earthquake is called ভূমিকম্পৰ কেন্দ্ৰবিন্দুৰ ওচৰৰ ভূপৃষ্ঠৰ বিন্দুটোক কি বুলি কোৱা হয় সেমি সেন্টাৰ অৰ্ধকেন্দ্ৰ এপিসেন্টাৰ উপকেন্দ্ৰ হাইপোসেন্টাৰ সেন্টাৰপিস okay the point on the surface nearest to the focus or একেবাৰে পয়েন্ট ইয়াকে কি বুলি কোৱা হয় এপিসেন্টাৰ বুলি কোৱা হয় উপকেন্দ্ৰ অপশন বি ইজ দ্য কারেক্ট আনসার রাইট তাৰপিছত আৰ্থকুইক কিহত জোখা হয় কোনটো স্কেলত জোখা হয় এটোটো ক'ব নালাগে সকলোৱে জানে আৰ্থকুইক কিহত জোখা হয় কমেন্ট কৰক আৰ্থকুইকৰ যিকেটা ওয়েভস আহে ৰাইট ওয়েভস দেখা পাইছে দেখাটো পোৱা নাই আমি ফিল কৰিব পাই ওয়েভস আমি দুই ভাগত ভগাব পাৰি এটা হৈছে প্ৰাইমাৰী ওয়েভস right primary waves আৰু এটা হৈছে secondary waves okay primary waves ওৰত কি হয় ইয়াতে আমি কি ক'ব পাৰো solid okay solid liquid okay gas সব মানে ইহঁতৰ ঠাই চেঞ্জ হৈ যায় right effect হয় বুলি আমি ক'ব পাৰো ঠিক আছে primary waves ত secondary waves ত কি হয় secondary waves ত only solid change হয় so only solid to feel হয় বা position change হয় বুলি আমি ক'ব পাৰো জোকাৰণি যেটো আমি ফিল কৰো ওকে ৰিক্টাৰ স্কেলত জোখা হয় ওকে ইয়াক পি ওয়েভস আৰু এস ওয়েভস বুলি কয় পি মানে প্ৰাইমাৰী এস মানে সেকেন্ডাৰী কমপ্লিট হল প্ৰাইমাৰী এন্ড সেকেন্ডাৰী পি ওয়েভস এন্ড এস ওয়েভস ওকে গুমৰাগ ইজ আ ফক ডান্স অফ হুইচ অফ দ্য ফলোইং কমিউনিটিজ গুমৰাগ কোনটো সম্প্ৰদায়ৰ এটা লোকনৃত্যৰ নাম ৰাভাসকলৰ কুকিসকলৰ খাচীসকলৰ মিচিংসকলৰ গুমৰাগ is a folk dance of কোন কমিউনিটিৰ হয় okay what is the correct answer গুমৰাগ কাৰ হয় মিচিং সকলৰ হয় option D is the correct answer right গুমৰাগ folk dance okay the standard meridian of India ভাৰতৰ মান মধ্যৰেখা হৈছে standard meridianৰ মান কিমান 82 degree 30 minute east 84 degree 30 minute east 72 degree 30 minute east 92 degree 30 minute east the standard meridian of India what is the correct answer 82.82 degree 30 east yes option A is the correct answer standard meridian আমাৰ ভাৰতৰ কেইটা ষ্টেটৰ মাজেৰে পাৰ হয় কেইটা ষ্টেটৰ মাজেৰে যায় কিমান কেইটা ষ্টেটৰ মাজেৰে যায় কোৱা কেইটা ষ্টেটৰ মাজেৰে পাৰ হয় পাঁচটা ষ্টেটৰ মাজেৰে পাৰ হয় স্ট্যান্ডাৰ্ড মেৰিডিয়ান ৰাইট yes পাঁচটাৰ মাজেৰে পাৰ হয় স্ট্যান্ডাৰ্ড মেৰিডিয়ান পাঁচটাৰ নাম মনত আছে নে নাই না পাহৰিছে ওকে তো কোনে কোনে ড্ৰ কৰিব পাৰিব ব্ল্যাঙ্ক মেপত স্ট্যান্ডাৰ্ড মেৰিডিয়ান কোনে ড্ৰ কৰিব পাৰিব এটা কোনটো স্ট্যান্ডাৰ্ড মেৰিডিয়ান হ'ব কট হ'ব ওকে সো কোনে কোনে ড্ৰ কৰিব পাৰিব লেটস ড্ৰ ওকে এটো আৰু অলপ ইফালে যাব ওড়িশাক লৈ আহিব এতিয়া ঠিক আছে ওকে সো এটোৰ মান কিমান 82 ডিগ্ৰী 30 ইষ্ট 30 মিনিট ইষ্ট ওকে সো ষ্টেটৰ নাম কোৱা ওপৰৰ পৰা আৰম্ভ কৰা এটো কোনটো ষ্টেট হয় এটো কোনটো ষ্টেট হয় এই ষ্টেটৰ নাম কোৱা মেপিং কৰা মেপিং কৰিলে বস্তুবোৰ ধুনিয়া মনত থাকিব কোৱা okay Uttar Pradesh okay
তো ইউপিৰ মাজেৰে পাৰ হয় উত্তৰ প্ৰদেশৰ আমাৰ মিৰ্জাপুৰৰ মাজেৰে পাৰ হয় ৰাইট মেইন পইণ্ট যেটো কয় মিৰ্জাপুৰ ইয়াতে আছে এটা প্লেস মিৰ্জাপুৰ এটো মনত ৰাখিব এক্সাক্ট প্লেস মিৰ্জাপুৰ ঠিক আছে এটো মাজত আছে মাজতটো কি হয় মাজতটো এমপি হয় মধ্য প্ৰদেশ হয় ওকে তাৰ পিছত এটো কি আছে উত্তৰ প্ৰদেশ মধ্য প্ৰদেশ এটো হৈ গল আমাৰ ঝাৰখণ্ড না ঝাৰখণ্ড এটো নহয় এটো হৈ গল আমাৰ ওড়িশা ওড়িশা এটো হৈ গল আমাৰ তামিলনাডু এটো কোনটো ষ্টেট হয় তামিলনাডু হয় not Tamil Nadu it's Andhra Pradesh okay Andhra AP okay so UP MP Odisha eta baki ase eteo amar okay kuntu baki ase amar eteo etu likha nai nohoy ami Chhattisgarh baki ase etu Chhattisgarh so ei pastar majare par hoy okay aru jeto amar Capricorn ase mokor rekha monot ase na nai sorry কর্কট রেখা নট মকর রেখা কর্কট রেখা কেটার মাজরে পার হয় কর্কট রেখা টোটাল 8টার মাজরে পার হয় ওকে সো এই 8টার নাম যদি আমি ড্র কৰিব যাও ড্র কৰিব পাৰিম নে কিয় নোৱাৰিম এইটো ওকে ইয়াৰ মান কিমান মকর রেখা কর্কট রেখাৰ মান কিমান হয় কোৱা 23 ডিগ্ৰী 5 বা হাফ লিখে কৰবা 30 লিখে আমি নর্থ ওকে সো কোন কেটার মাজরে যায় এটু হইছে গুজরাটৰ মাজরে যায় গুজরাট তার পিছত এটু উপৰত অলপ টাচ কৰে ৰাজস্থান মধ্য প্ৰদেশ তো টাচ হয়ে আছে ছত্তীশগড় ইয়াত টাচ হয়ে আছে ইয়াত ঝাৰখণ্ড আহি যাব ইয়াত ওয়েস্ট বেঙ্গল আহি যাব আৰু ইয়াত আমাৰ ত্ৰিপুৰা আহি যাব আৰু ইয়াত আহি যাব মিজোৰাম এই কেটাৰ মাজৰে পাৰ হয় 8টা হৈছে না চাই লোৱা 8টা হৈছে নে নাই okay check কৰিলো 8টা হৈছে না নাই এটা দুটা তিনিটা চাৰিটা পাঁচটা ছটা সাতটা আঠটা ঠিক আছে 8 okay so এনেকে ড্ৰ কৰিবলৈ চেষ্টা কৰিব তেতিয়া ধুনিয়াকে মনত ৰাখিব পাৰিব এনে মুখস্থ কৰিলে যাব সব এই দুটাৰ পৰা এটা কোৱেশ্চন এক্সপেক্টেড হয় এক্সামত মনত ৰাখিব এটো আমাৰ কৰ্কট ৰেখা 8টাৰ মাজেৰে পাৰ হয় ৰাইট কৰ্কট ৰেখা কেইটাৰ মাজেৰে যায় 8টাৰ মাজেৰে যায় আমি যেটো কি বুলি কয় কেপ্ৰিকৰ্ন ক্যান্সাৰ সৰি টপিক অফ ক্যান্সাৰ বুলি কোৱা নট কেপ্ৰিকৰ্ন Cancer. Which of the following statement is not true? Torar kuntu সঠিক নহয় okay Megasthenes visited India during the reign of Chandragupta Maurya correct নহয় যেটো বিচাৰি উলিয়াব লাগে right সঠিক নহয় Fahian traveled during the Gupta dynasty under Chandragupta II Ibn Battuta visited during Mughal Empire under Akbar Huayzong visited India during the reign of Harshavardhan so kuntu statement correct statement nohoy comment kora kuntu statement correct statement nohoy baki like koribo pahori goise hokole ako ajiu what is the correct answer Megasthenes Chandragupta Maurya dinot ahisile hoy correct answer e hoy Chandragupta Maurya dinot Fahian Chandragupta দ্বিতীয় দিনত আহিছিলে ইবন বতুতা আকবৰৰ দিনত আহা নাই ইবন বতুতা কাৰ দিনত আহিছিলে মোহাম্মদ বিন তুগলক ৰাইট মোহাম্মদ বিন তুগলকৰ দিনত আহিছিলে তুগলক ওকে সো এটো ৰং স্টেটমেন্ট হয় হিউয়েনজাং হৰ্ষবৰ্ধন এটো ঠিকই আছে তো অপশন সি হ'ব কারেক্ট আনসার অপশন সি ইজ এন রং স্টেটমেন্ট ওকে সো নেক্সট okay the headquarter of IUCN or headquarter কত হয় Nairobi Paris Glen Vienna IUCN এ কি কৰে IUCN এর প্রধান কাম যেকিটা আমাৰ endangered species আছে জানে IUCN এটা কিতাপ পাবলিশ কৰে এই কিতাপখনৰ নাম কি হয় ৰেড ডাটা বুক রাইট ৰেড ডাটা বুকত কি লিখা থাকে ৰেড ডাটা বুকত যে কোনটো জন্তু endangered হৈ আছে বিলুপ্ত হ'ব রাইট সো ইয়াৰ গুটে ডাটাটো কত থাকে ৰেড ডাটা বুকত থাকে সো প্ৰায় এক্সামত খুদি দিয়ে যে ৰেড ডাটা বুক কোনটো সংগঠনে পাবলিশ কৰে आंसर কি হ'ব IUCN ওকে এটো ইয়াৰ হেডকোয়াৰ্টাৰ কত আছে অপশন সি ইজ দা কারেক্ট आंसर গ্লেন সুইজারল্যান্ডৰ ইয়াৰ হেডকোয়াৰ্টাৰ আছে IUCN ৰ সো কিছুমান ইম্পৰ্টেন্ট যিকিটা প্ৰায় এক্সামত খুদি থাকে WHO হেডকোয়াৰ্টাৰ কত আছে জেনিভা সুইজারল্যান্ড ILO লেবার অর্গানাইজেশন UN IMF FAO
সো চাই ল'ব এইখিনি প্ৰায় এইখিনি এক্সামত দি থাকে which of the following is the highest waterfall in India very important question তলৰ কোনটো জলপ্ৰপাত ভাৰতৰ সৰ্বোচ্চ হয় আটাইতকৈ ওখ জগ ফল কুঞ্চিকাল ৰাকিম কুণ্ড কেপ্তি ফল which of the following is the highest waterfall কোৱা কাৰেক্ট আনসাৰটো কি হ'ব Okay, আজি টার্গেট করো 200 লাইভ ভিউয়ার্স ওকে 200 দেখাই দিয়া পরীক্ষা মিত্র পাওয়ার ওকে যে রাতি 10টা বজাতো 200 থাকে আমার হোয়াট ইজ দ্য কারেক্ট আনসার ওকে কুঞ্চিকাল অপশন বি ইজ দ্য কারেক্ট আনসার কুঞ্চিকাল কত আছে মনত আছে না কুঞ্চিকাল কত আছে কুঞ্চিকাল আৰু জগ দুইটা কৰ্ণাটকতেই আছে রাইট দুইটা কত আছে কৰ্ণাটকত আছে কুঞ্চিকাল আৰু জগ Okay, Rakim কত আছে রাকিম আছে বিহারত রাকিম কুণ্ড বিহার কেপ্তি মধ্যপ্ৰদেশ নেকি কেপ্তি সঠিক মনত নাই মোৰ Okay, so সৰু ইনফরমেশন about the batches right যিসকলে ADRE batches লব মন আছে এটো ক্লাসে চলি আছে একেবাৰে এফৰ্ডেবল 700 ত পাই যাব এটো 600 ত পাই যাব DHS ৰ প্ৰিপাৰেচন এনেকৈ কৰক যেটো এক্সামত গৈ কম্পিটিশন দিব পাৰে এনে অলপ সলপ প্ৰিপাৰেচন কৰি লাভ নাই আৰু একেবাৰে এফৰ্ডেবল প্ৰাইজত ধুনিয়া প্ৰিপাৰেচন যত এক্সামত গৈ টক্কৰ দিব পৰা কম্পিটিশন প্ৰিপাৰেচন হ'ব ইয়াতে আৰু অসম পুলিচৰটো জানাই অসম পুলিচৰ বেচ ক্লাসেস চলিয়ে আছে অসম পুলিচৰ বেচ আৰম্ভ হৈ গৈছে যিসকল অসম পুলিচৰ বাবে বিশেষ টাৰ্গেট কৰিছে যে এইবাৰ অসম পুলিচত যামেই আপোনালোকৰ বাবে ধুনিয়া এটা বেচ আহি গৈছে এপত পাই যাব অনলি 799 ত পাই যাব কমপ্লিট বেচ ম্যাথ ৰিজনিং জিকে ইংলিশ জি লাগে মানে পাস কৰিবলে আৰু এই সকলটো অলৰেডি আপোনালোকে জানাই ক'ত আছে এতিয়া ট্ৰেনিং চেণ্টাৰছত এটা আপোনালোকে যেটো আমাৰ পেজ ইনষ্টা পেজ আছে ৰাইট পৰীক্ষা মিত্ৰ আসাম যদি সাৰ্চ কৰিলে পাই যাব তাতে দেখা পাব তেওঁলোকে আমাক টেগ কৰি থাকে ট্ৰেনিং চেণ্টাৰৰ পৰা ওকে তেওঁলোকক দেখা তাতেই দেখা পাব তেওঁলোকৰ ফটো আছে তাতে ওকে ওকে গুৱাহাটী হাইকোৰ্টৰ মক টেষ্ট ল'ব পাৰে টেষ্ট দিয়াৰ সময় GST কি হয় হোৱাট ইজ GST ডাইৰেক্ট টেক্স হয় ইনডাইৰেক্ট টেক্স হয় প্ৰগ্ৰেছিভ টেক্স হয় প্ৰপোৰ্শনেল টেক্স হয় GST কেনে ধৰণৰ টেক্সৰ ভিতৰত আহে ডাইৰেক্ট ইনডাইৰেক্ট প্ৰগ্ৰেছিভ what is the correct answer okay 6 more needed what is the correct answer GST is a indirect tax right option B is the correct GST কি হতা হে indirect tax হতা হে GST আৰু এটা কোৱেশ্চন খুলি দিয়ে যে GST ফুল ফৰ্মও খুলিছিলে right goods and service tax এটো কোনটো এমেন্ডমেন্টৰ জৰিয়তে আহিছিলে এটো খুলি দিয়ে 101 এমেন্ডমেন্ট right সংশোধন নম্বৰ কিমান আছিল ভাৰতীয় সংবিধানৰ 101 নম্বৰ সংশোধনীৰ জৰিয়তে GST আৰু এটা কোৱেশ্চন GST পৰা আমাৰ খুদে যায় যে GST বিলটো প্ৰথমত কোনখন ষ্টেটত পাস হৈছিল কোনখন ষ্টেটৰ সদনত আনসাৰ কি হ'ব কত পাস হৈছিল অসমৰ সদনত ৰাইট মনত ৰাখিব তো গুডস এণ্ড সাৰ্ভিস টেক্স ইমপ্লিমেন্ট কৰা হৈছিল 1 জুলাই 2017 চনত ওকে ইয়াৰ কেইবাটাও স্লেব আছে 0% 5% 12% 18% 28% স্লেবস types of GST CGST SGST IGST okay 2016 চনত আহিছিলে আৰু পাস হৈছিলে ইমপ্লিমেন্ট হৈছিল 17 okay the partition of Bengal was cancelled in which year বংগ বিভাজন কোন চনত বাতিল কৰা হৈছিল 1906 চনত 1909 চনত 1911 চনত 1913 চনত partition of Bengal বংগ বিভাজন নহব বুলি কেতিয়া সিদ্ধান্ত লোৱা হৈছিল right during কিহৰ সময়ত দিল্লী দৰবাৰ কেতিয়া হৈছিল 1911 চনত ৰাইট 1911 চনত সিদ্ধান্ত লোৱা হৈছিল যে বংগ বিভাজন নহয় বংগ বিভাজন হ'ব বুলি কেতিয়া কোৱা হৈছিল the partition of Bengal বংগ বিভাজন কেতিয়া ডিক্লেয়াৰ কেতিয়া কৰা হৈছিল 1905 চনত ডিক্লেয়াৰ কৰা হৈছিল ওকে আৰু 1911 চনত ক্যান্সেল কৰা হৈছিল খুদিব পাৰে কেতিয়া ক্যান্সেল কৰা হৈছিল দিল্লী দৰবাৰৰ সময়ত দিল্লী দৰবাৰ মনত আছে না দিল্লী দৰবাৰ কি হয় the 1 rupee currency note in India is issued by ভাৰতত 1 টকাৰ নোট 1 টকীয়া নোট কোনে জাৰি কৰে কোনটো বিভাগ বা হেৰি মিনিষ্ট্ৰি অফ ফাইনান্স ৰিজাৰ্ভ বেংক ষ্টেট বেংক none of the above 1 টকীয়া নোট কোনটোৱে হেৰি কৰে পাবলিশ কৰে বা ইস্যু কৰে সো এটা বস্তু মনত ৰাখিব আমাৰ যিমান টকা আছে ৰাইট except 1 টকাৰ বাহিৰে 1 টকীয়া নোটৰ বাহিৰে আটাইখিনি কোনে পাবলিশ কৰে ৰিজাৰ্ভ বেংকে পাবলিশ কৰে
রাইট আটাইখিনি কোনে পাবলিশ কৰিব 1 টকাৰ বাহিৰে ৰিজাৰ্ভ বেংকে পাবলিশ কৰে কিন্তু ইয়াক খুদিছে যে 1 টকা কোনে পাবলিশ কৰে 1 টকা মিনিষ্ট্ৰি অফ ফাইনান্স সো কারেক্ট আনসার হ'ব অপশন এ মিনিষ্ট্ৰি অফ ফাইনান্সে 1 টকীয়া নোট পাবলিশ কৰে বাকি আটাইখিনি যিমান টকা আছে সব কারেন্সি আছে ৰিজাৰ্ভ বেংকে পাবলিশ কৰে মনত থাকিব সেই কাৰণে এটো ইম্পৰ্টেন্ট কোৱেশ্চন হয় Okay, who had conferred Gopinath Bordoloi with the title Lokopriyo? Gopinath Bordoloi Devok Lokopriyo উপাধি কোনে দিছিলে? জয়রাম দাস দৌলতরাম, সৈয়দ ফজল আলী, বিষ্ণু সাহায়, ব্ৰজ কুমাৰ নেহেৰু কোনে দিছিলে গোপীনাথ বৰদলৈ তেওঁক লোকপ্ৰিয় উপাধিটো কোনে দিছিলে? What is the correct answer? Option A is the correct answer. Jairam Das Dolothram. Yes, option A is the correct answer. তো কি আছিল? তো অসমৰ গভৰ্ণৰো আছিল, ৰাজ্যপালো আছিল জয়ৰাম দাস দলতৰাম আৰু গোপীনাথ বৰদলৈটো জানে আমাৰ অসমৰ প্ৰথম ব্যক্তি যিজনক ভাৰত ৰত্ন বঁটা দিয়া হৈছে এক্সামত প্ৰায়ে কৰে অসমৰ প্ৰথম ব্যক্তি কোন যিজনক ভাৰত ৰত্ন বঁটাৰে সন্মানিত কৰা হৈছে গোপীনাথ দেৱ ওকে নেক্সট Who constructed the Umananda temple? Umananda মন্দিৰ কোনে নিৰ্মাণ কৰিছিলে? গদাধৰ সিংহ, শিৱ সিংহ, প্ৰমত্ত সিংহ, প্ৰতাপ সিংহ। উমানন্দ টেম্পল কোনে নিৰ্মাণ কৰাইছিলে? এই কোৱেশ্চনটো বহুবাৰ এক্সামত ৰিপিট কৰিছে। গদাধৰ সিংহই নিৰ্মাণ কৰাইছিলে, ৰাইট? উমানন্দ টেম্পল কোনটো পাহাৰত আছে? পাহাৰটোৰ নামো সুধি দিয়ে এক্সামত। পাহাৰটোৰ নাম কি আছিল? কমেন্ট সেকশনত হৈ যাওক এইবাৰ। ৰাইট? পাহাৰটোৰ নাম কি আছিল যোনটো পাহাৰত আছে? আমিতো পিকক আইল্যান্ড বুলি কওঁ, ৰাইট? ভস্মাচল পাহাৰ, ৰাইট? ইয়াৰ নাম কি আছিল? ভস্মাচল পাহাৰ। কোনজন দেৱ বা দেৱীক পূজা কৰা হয়? প্ৰধানকৈ কোনজন দেৱ বা দেৱী? তাতে তিনিটা মন্দিৰ আছে। ভস্মাচল পাহাৰ 1682 ভেৰি গুড। শিৱ দেৱতাক পূজা কৰা হয়, ধুনীয়া। ওকে, so next. Okay, which one is the first modern Assamese play? প্ৰথম আধুনিক অসমীয়া নাটক কোনখন হয়? মহাকাল, ৰাম নৱমী, শিকাৰ, কৃষ্ণলীলা। ফাৰ্ষ্ট মডাৰ্ণ আছামিজ প্লে কোনটোক কোৱা হয়? ৰাম নৱমী। ৰাম নৱমী কাৰ হয়? কোনে লিখিছিলে কোৱা? এই প্ৰথম নাটকখন কোনে লিখিছিলে? গুণাভিৰাম বৰুৱা, ধুনীয়া, পাৰফেক্ট। Which of the following is considered to be the first Assamese short story collection? কোনটো প্ৰথম অসমীয়া চুটি গল্প সংকলন বুলি গণ্য কৰা হয়? চুটি গল্পৰ সংকলন প্ৰথম কোনখন আছিলে? আই আছিলে, লৰাবন্ধু আছিলে, সুৰভি আছিলে, ভানুমতি আছিলে? The short story collection. What is the correct answer? সুৰভি. Yes, option C is the correct answer. সুৰভি। সুৰভি কাৰ হয়? লক্ষ্মীনাথ বেজবৰুৱা দেৱৰ। মনত ৰাখিব, কাৰ হয়? লক্ষ্মীনাথ বেজবৰুৱা দেৱৰ। How many fundamental rights are granted by Indian Constitution? একেবাৰে বাচ্চা কুৱেশ্যন। ভাৰতৰ সংবিধানৰ কিমানটা মৌলিক অধিকাৰ নিশ্চয়তা প্ৰদান কৰে? কিমানটা মৌলিক অধিকাৰ আছে আমাৰ? বাচ্চা কুৱেশ্যন, একেবাৰে বাচ্চা কুৱেশ্যন। কেইটা আছে? 6টা মৌলিক অধিকাৰ আছে আমাৰ। ভেৰি ইজি। অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ। ওকে, এটা কুৱেশ্যন কৈ দিয়া। আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ এফআৰ বুলি কওঁ আমি শৰ্টত, ৰাইট? এফআৰ সমূহ কোনখন দেশৰ পৰা আমি ধাৰণাটো লৈছিলোঁ? ফাণ্ডামেণ্টেল ৰাইটছ মৌলিক অধিকাৰৰ ধাৰণা কোনখন দেশৰ পৰা লোৱা হৈছিলে? ওকে, 7 কোনে কমেন্ট কৰি আছে? আগতে 7টা আছিলে, ৰাইট? ফাণ্ডামেণ্টেল ৰাইটছ আমাৰ 7টা আছিলে, কিন্তু বৰ্তমান কেইটা আছে? বৰ্তমান আমাৰ 6টা আছে, ৰাইট? 7টা আগতে আছিলে, যেটো আমাৰ কি আছিলে? ৰাইট টু প্ৰপাৰ্টি এটা আছিলে, সম্পত্তিৰ অধিকাৰ, ৰাইট টু প্ৰপাৰ্টি। এটো আঁতৰাই দিয়া হৈছে, হয়নে নাই? ৰাইট টু প্ৰপাৰ্টি আঁতৰাই দিয়া হৈছে। এটো আগতে ফাণ্ডামেণ্টেল ৰাইটছ আছিলে, এতিয়া এটো কি কৰি দিয়া হৈছে? লিগেল ৰাইট বনাই দিয়া হৈছে। লিগেল ৰাইট, লিগেল ৰাইট মানে আইন, আইনৰ অধীনত গুচি গৈছে। এটো কিমান নম্বৰ আৰ্টিকেলত আছে? 308। আগতে আৰ্টিকেল নম্বৰ 31 আছিলে, ইয়াৰ পৰা চেঞ্জ কৰি 300A কৰি দিয়া হৈছে। সো বৰ্তমান খুদিলে কেইটা আছে? 6টা আছে। ফাণ্ডামেণ্টেল ৰাইটছ কৰ পৰা লোৱা হৈছে? ইউনাইটেড ষ্টেটছ অফ আমেৰিকা, ইউএছ এৰ পৰা লোৱা হৈছে। Who appoints the Chief Justice of India? ভাৰতৰ মুখ্য ন্যায়াধীশ তেওঁক কোনে নিযুক্তি দিয়ে? প্ৰাইম মিনিষ্টাৰ, প্ৰেচিডেণ্ট, ল মিনিষ্টাৰ, পাৰ্লিয়ামেণ্ট? What is the correct answer? কোনে এপইণ্ট কৰে তেওঁক? The Chief Justice is appointed by President. Option B is the correct answer.
ৰাষ্ট্ৰপতিয়ে এপইণ্ট কৰে মুখ্য ন্যায়াধীশ বৰ্তমান CJI কোন হয় আমাৰ বৰ্তমান মুখ্য ন্যায়াধীশ কোন হয় এক্সামত খুলি দিব পাৰে খুলিব কাৰণ চেঞ্জেছ হৈ গৈছে ৰাইট বৰ্তমান কোন হয় জাষ্টিস সূৰ্যকান্ত ৰাইট সূৰ্যকান্ত মনত ৰাখিব ইম্পৰ্টেন্ট আৰু এটা কোৱেশ্চন ইয়াৰ পৰা প্ৰায় খুদে যে ফাৰ্স্ট CJI কোন আছিল ফাৰ্স্ট CJI চিফ জাষ্টিস মুখ্য ন্যায়াধীশ কোন আছিল এছআইত খুদিছে এইবাৰ ৰাইট লাষ্ট 2025 ৰ এছআইত পেপাৰত খুদিছে ফাৰ্স্ট চিফ জাষ্টিস কোন আছিল H.J. Kenia yes Hiralal Jaykusondas Kenia was the first CJI which schedule of constitution deals with the anti-defection law anti-defection law কোনটো schedule কোনটো অনুসূচিত আছে 8 নম্বৰত আছে 9 নম্বৰত আছে 10 নম্বৰত আছে 11 নম্বৰত আছে anti-defection law কি হয় ৰাইট anti-defection law টো হৈছে ধৰিলোৱা যেনে আমি বহুত নিউজত পাও ন যে কংগ্ৰেছ এৰি বিজেপি জয়েন কৰি দিছে ৰাইট ৰাতি ৰাতি চেঞ্জ হৈ যায় তো সেইটো কৰিব নোৱাৰাৰ কাৰণে anti-defection law আনা হৈছিল ওকে নো পাৰ্টি চেঞ্জ হয় আৰু কোনটো আছে 8 নম্বৰ 9 নম্বৰ 10 নম্বৰ what is the correct answer 10 yes okay so option C is the correct answer 10 schedule anti-defection law who received the Bigyan Ratna award current affairs আৰম্ভ হৈ গল আজিৰ কাৰণে তাৰ লগাই দিয়া Bigyan Ratna বঁটা 2025 কাক দিয়া হৈছে এবাৰ CN Rao MS Swaminathan Jayanta Vishnu Narlikar G Madhavan Nair Bigyan Ratna 2025 বঁটাৰে কাক সন্মানিত কৰা হৈছে অপচন সি আৰু ডি দেখা পাইছো আমি অপচন সি যিসকলে কৰিছে কাৰেক্ট আনসাৰ জয়ন্ত বিষ্ণু নাৰ্লিকাৰ ওকে তেও দিয়া হৈছে এবাৰ বিজ্ঞান ৰত্ন অ্যাৱাৰ্ড 2025 কিহত কোনটো ফিল্ডত দিয়া হৈছে ফিজিক্সত ভৌতিক বিজ্ঞান ৰাষ্ট্ৰীয় বিজ্ঞান পুৰস্কাৰ 2025 given in the field of science technology দিয়া হয় তো কোনে দিয়ে মিনিষ্ট্রি অফ সায়েন্স এন্ড টেকনোলজি তো ফিজিক্স কেমিস্ট্রি এটসেট্রা দিয়া হয় Okay, India's first semiconductor innovation museum has been opened in which city? Important question. Bharator prothom ordho poribahi udbadon সংগ্ৰহালয় কোনখন চহৰত খোলা হৈছে? Semiconductor Innovation Museum. Bengaluru, Hyderabad, Pune, Chennai. What is the correct answer? What খোলা হৈছে? Hyderabad is the correct answer. Option B is the correct answer. Hyderabadot খোলা হৈছে. Okay. So মনত ৰাখিব ফাৰ্স্ট সেমিকন্ডাক্টৰ ইনোভেশন মিউজিয়াম সেমিকন্ডাক্টৰৰ মিউজিয়াম কত খোলা হৈছে হায়দৰাবাদ ওকে সো নেক্সট কোৱেশ্চন কি আছে which district became India's first officially child marriage free district কোনখন জিলা ভাৰতৰ প্ৰথম আনুষ্ঠানিকভাৱে শিশু বিবাহ মুক্ত জিলা ঘোষণা কৰা হৈছে খাণ্ডৱা বালোদ ধলপুৰ গয়া কোনটো জিলা আৰু কোনখন ষ্টেটত পৰে এই জিলাখন কোনে ক'ব পাৰিব ষ্টেটৰ নাম অপচন বি ইজ দা কাৰেক্ট আনসাৰ বি ইজ দা কাৰেক্ট আনসাৰ বি ইজ দা কাৰেক্ট আনসাৰ বি ইজ দা কাৰেক্ট ওকে বালদ ইজ এন্ড বি ইজ দা কাৰেক্ট আনসাৰ ওকে এটো কোৱা কোনখন ষ্টেটত আছে এটো কোনখন ষ্টেটত বালদ ডিস্ট্ৰিক্ট পৰে ওকে এটো হোমৱৰ্ক কোৱেশ্চন থাকিব ঠিক আছে কোনটো ষ্টেটত পৰে কমেন্ট কৰিব Next নহলে মই কৈ দিম এটা দুটা কোৱেশ্চন ৰাখিব লাগে okay according to RBI data which state is the fastest growing economy in India in the last 5 years RBI তথ্য অনুসৰি বিগত 5 বছৰত ভাৰতৰ আটাইতকৈ দ্ৰুত বৃদ্ধিশীল ৰাজ্য কোনখন গুজৰাট মহাৰাষ্ট্ৰ আসাম তামিলনাডু what is the correct answer as per RBI data which one is the fastest growing state Easy question, right? Eto to dekha paise newsot azikali option C is the correct answer Assam. Kiman percent growth loise eto kuri dibo pare? Kiman percent? Bortoman kiman percent declare korise 45%. Right? Yes, 29 opora 45 paise go 45% growth rate. Option C is the correct answer Dhunia. C a comment ahise hokolor eto to miss hoboi nalage. Kun eneke question to ghurai dibo pare. যে কোনটো অর্গানাইজেশনে ডাটাটো পাবলিশ কৰিছে সো ৰিজাৰ্ভ বেংকে পাবলিশ কৰিছে এটো মনত ৰাখিব ওকে সো আজিৰ কাৰণে সমাপ্ত ক্লাস কেনে লাগিছে সকলোৱে কমেন্ট সেকশনত জনাব ওকে আৰু নিউ ইয়াৰ কেনে গল সকলোৰ এবাৰ কমেন্ট সেকশনত হৈ যাওক
পাৰ্টি চাৰ্টি কেনে হ'ল আৰু क्लास केना लगी से मजा लगी से मजा आया कि नहीं ये बताओ एक बार कमेंट सेक्शन में ओके मॉक टेस्ट परचेज কৰিছিলো স্ক্ৰিনশ্বট WhatsAppত শেয়াৰ কৰিছো ৰিপ্লাই হোৱা নাই ৰিপ্লাই পাই যাব ৰাহুল সেন ओके এতিয়া স্টাर्ट কৰিলে কোনটো কম্পোনেন্টত বেছি ফোকাস কৰিলে ভাল মোৰ ইংলিশ খিনি ষ্ট্ৰং আছে particularly GK and maths strong kora maths strong kori dia hoy gol aru your jacket is beautiful thank you okay so thank you everyone class yate khamorisu aru pdf code pabo Pariksha Mitra app right play store goi ba video to description to pai jabo app or link Pariksha Mitra Assam search korileo pai jabo website to pai jabo so just search koribo Pariksha Mitra Assam apps sob pai jabo tar pora install korile একেবারে ইজি ইনস্টল কৰিলে দেখা পাব ইউটিউবৰ YT PDF বুলি লিখাই আছে তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব বাকি বেচেছ সমূহ চলি আছে যদি ইয়াতেটো কেৱল আমি জিকে প্ৰেক্টিছ কৰি আছো মাজে সময় বেলেগ বেলেগ প্ৰেক্টিছ কৰো ইউটিউবত আহি যদি বস্তুবোৰ শিকিব মন আছে কেনেকে হয় কেনেকে নহয় বস্তুবোৰ তেনেহলে এপত ক্লাसेस আৰম্ভ হৈ গৈছে অসম পুলিচৰ ক্লাसेस আৰম্ভ হৈ গৈছে ADRE চলি আছে DHS ৰ চলি আছে আৰু প্ৰাইস কিমান একেবাৰে এফৰ্ডেবল 700 টকা 799 গোটেই অসম পুলিচৰ বেচেই পাই যাবা 799 টকাত অফাৰতে তো থ্যাংক ইউ एवरीवन ধন্যবাদ সকলো শুভৰাত্ৰি জয় অসম জয় হিন্দ অহাকালে আকৌ লগ পাম টিল দেন পঢ়া-শুনা কৰক ৰিভিজন কৰক আৰু লক্ষ্য মনত ৰাখিব 2026ত ওৱান এণ্ড অনলি এইম হৈছে আমাৰ চৰকাৰী চাকৰি লোৱা ওকে তাৰ বাবে পৰিশ্ৰম আজি 2 তাৰিখ হয় তো আমি নেক্সট এই বছৰটো কন্টিনিউ আমি প্ৰেক্টিছ কৰিম পৰিশ্ৰম কৰিম যাতে আমাৰ ফিউচাৰ ধুনীয়া হ'ব পাৰে ধন্যবাদ সকলো শুভৰাত্ৰি জয় অসম জয় হিন্দ থ্যাংক ইউ টু एवरीवन